সময় চিটার লাগি লুস্কির একটা কুকুরু একেকা দিব না চিটার লাগি শান্তি না পাম মই এক জনকে ন পালি ঠিকরে কুকুর মারা দিম মারি মই চিটে হে মোর সম্মান বাসপু ডে খালে পুখুরিয়া পানিত পড়ে মরি থাক এটা কি হব বল মোর বল কি হব তোর বুঝছনে মই যাম নহয় মই মমাইদা সুধিম এইবোৰ কেলে কৈছে মা কসম নিজে যদি মুখৰ জুতি লবা লাগে
নিজে কষ্ট নকৰলি উপায় নাই কুহৰ বুৰে খালি ভাত খয় খয় মাথাটো নষ্ট কৰি দিছি মই মাছৰ কসম দেখাবাচোন ৰ ডাঙাৰে অ হ'ব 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 দিয়া ৰাখো দিয়া মাছটো কি হুনা নাই বা গেষ্টিক নিকে হয়তো ও কি কৈছ কুইছৰ মাছ মাৰো ৰ মাছ মাই পাইছ ও পাইছ নাই পিছে নাই পাওয়া নাই ও পোৱা নাই ও দেখিলো জাল দেখোন তিতাই নাই তাৰ মানে তই মাছে মৰা নাই কৌ পোৱা মাছ পাবি তই আৰু কুচুং এটা দেখাবাচোন গেলে নেকি ঐ বুবক তই যে পানী পিনে চাই আছ তাতে চাই থাকিলে মাছ দেখা পাবি নেকি বুবক আৰু এটা কথা নহয় এই দিনত মাছৰ কণী হয় বুজিছ নাই এই কণী হোৱা মাছবোৰ মাৰি খাবলৈ নেপায় মোক কণীটো নাখাং নহয় মাছটোহে খামো কি কণী নাখাওঁ মাছ খাওঁ মাছ খালে দেখোন কণীটো এনেই নষ্ট হৈ যাব নহয়ে তই বুজি পা নাই মাছটো খাই কিনে কণীটো পানে দি দিম ময়ো তোৰ লগতে আৰু কি হ'ব নহয় ঐ তই এটা কাম কৰ কি এই মাছৰ সলনি তই শামুক খাওঁ নে নাখাওঁ শামুক খাং খাৱ কেঁকোৱা খা নেখা খাং কুচিয়া কুচিয়া খাওঁ নে নেখা কুচিয়াও খাং তেতিয়াহ'লে এটা কাম কৰ এই দ জেগাত যাগৈ এইপিনে য'ত পানী দ আছে তাত গৈ মাৰিবি এই ৰ'দত মাছবোৰ গৈ তাত গোট খাব নহয় কিন্তু মাছবোৰ নধৰিবি কেঁকা কুচিয়া যি পা তাকে ধৰি লৈ যাবি বুজিছ নাই হ'ব দে মাছটো ধৰিলে মহাপাপ হ'ব বুজিছ আৰু মাছবোৰে বহুত পোৱালি জন্ম দিব নহয় গোটেই খাৰা পথাৰে মাছবোৰ হৈ যাব বুজিছ অঁ যাওঁ দে এতিয়া হা যাবি দে দে মাছ নধৰিবি দেই নধৰ আহিছো মা কচমি মাছ খাবা জানলি হে সি গুচি কুনি থাকা মাছ খাবা নাপায় গেলে নেকি দাড়ি লগা মাগুর মাছ আছিল মা কসম আছে নেকি বিরাট ডাঙার আছিল ইয়াতে খাবি হা জীবটা খাবি পুলিশ ইয়াতে লোকে থাকুন রো এইখানে দেশের উন্নতি নাই সোনা শান্তির কারণে গোটেই গাঁও খান হুয়া দুয়া লাগি গেছে কিন্তু মালটি এটা আমার আছে ঘৰত ওলালে কি হব এতিয়া এইটো চৰকাৰী এইটো আমাৰ হাত পে হাই কি নাই ইছলে ইয়াৰ আমাৰ মাল হাজি পাল্লে পাল্লে ঐ বলে বলে দাদা তোনে এইটো নিম বুলি বুলি নহব নহয় ইটোৰ কাৰণে আমাৰ ঘৰত কিমান কাজি হৈছে তোনে কিবা গম পাৱা ও এই বেছি কথা নকবি ই পুলিচৰ ওপৰত কথা কৈ আছে 420 চাৰ্জ লগাই দিম 7 বছৰ জেলত সোমাই থাকিবি পুলিচৰ মাল হয় এইটো এইটো পুলিচে দিবও পাৰে লৈ যাবও পাৰে ও পল্লে পল্লে জি মা কসম তুমি এইটো জোৰ জোৰ চিনিব খুজিছে নেকি এনেকে নিব খুজিছে নহব নহয় এই আমাৰ সোণাৰ কল হোটেল নিব খুজিছে কই এইটো কি কথা কৈছে আলু পলা ইয়ো ভাগতি মা কসম লৈ গলে ও কাই কথা চাওলাই আহে ও কুখল আসুন ও কুকাল আহে মই পিন্ধিম দে
পানি ডুবি মরবাই লাগবো জি এটা তো পাইছং মই জিয়াই যদি থাকো তেতিয়া হলে বহুত কষ্ট পাম সোনা হীরা সব কষ্ট পাম মরি গলে কত পাম তোহটাকে দিছি যাই কো তোহটা লও মই জাং র আয় উঠিয়া আয় উঠিয়া মই তো কই সেই ইয়াতে হ্যাঁ কোন উরতে গেলি ইস ৰাম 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 ঐ তহঁতে মৰিব খুজিছ নেকি হে হৰি এটা সামান্য সোণৰ টেকেলি কাৰণে জীৱনটো যা খেতা বা খুজিছ ভালে ভালে উঠিয়া নৈ পৰা এ ভাগিন কিনো কথা কৈছা টেকেলিও টেকেলি সোণৰ টেকেলি কিয়নো দৰ দৰ নকৰিব ভাগিন এ হন কালে বিচাৰ ঐ ঠিকা ঐ মামি আজিকালি কিছুমান গাঁৱৰ মানুহ ইমান বেয়া হৈছে নহয় মানে বেলেগৰ ঘৰত কিবা বস্তু দেখিলে টকা পইচা হোৱা দেখিলে একেবাৰে সহ্য কৰিব নোৱাৰে এটা সোণৰ কলহ ওলোৱা দেখা পালেহি ইজনে সিজনৰ প্ৰতি হিংসা হিংসি লাগিলেই নহয় বুঝছ নাই আজি সেইকাৰণে এইটো অৱস্থা হ'লগে আৰু আমাৰ অসমীয়া মানুহৰ যে উন্নতি নাই মামীদেউ কি কাৰণে বুলি ভাবিছে মামাইদেউ এইবোৰ কাৰণতেই অঁ ঠিকেই কৈছে কোৱাইদেউ সেইকাৰণে আমাৰ এই অসমীয়া জাতিটোক বাহিৰৰ মানুহে কেঁকুৱাৰ লগত তুলনা কৰে আকৌ অঁ যত যি সমস্যা আহে মোৰ ঘৰতে আহে যত যি টেনচন মোৰ মাথাতে পৰে মানুহগিলাকে লোভ কৰাৰ কাৰণে এটা টেকেলিও গুচি গেল গেলটো গেল ভাগিন নদী দুটি একেবাৰে কোনবা দূৰ পালে যায় অঁ তো ঠিকেই কৈছে মামীদেউ ঠিকেই কৈছে আপুনি এতিয়া আৰু এই নদীত টেকেলি নাই বুজিছ নাই টেকেলি গৈ ব্ৰহ্মপুত্ৰত পৰিলে হৈ বুৰ্বঘট লাভ নাই এই টেকেলি বিচাৰি ইয়াতে লাভ নাই বুজিছ কোনোবা এজন মৰিবিহে ইয়াতে টেকেলি বিচাৰি বিচাৰি এই টেকেলি ব্ৰহ্মপুত্ৰ পালেগৈ চি মামাইদেউ এই বস্তুটো যদি আমি হাতে লোতে পাই কিনে গাঁৱৰ কিবা এটা উন্নতি হোৱা কাম কৰিলোহেঁতেন তেতিয়াহ'লে গাঁওখনৰ উন্নতি হ'লহেঁতেন ইজনে সিজনৰ প্ৰতি যেতিয়া ভাল ভাৱ থাকিলেহেঁতেন নাই নহয় ইজনে বোলে মই খাওঁ সিজনে বোলে মই খাওঁ ইজনে বোলে মই নিওঁ সিজনে বোলে মই নিওঁ এইবোৰ কৰোঁতে কৰোঁতে টেকেলি গৈ নদীত উটি গ'ল কাৰ কিডাল লাভ হ'ল কওকচোন বাৰু সেই সিহঁতৰ কাৰণে এইবোৰ হৈছে যি কৰে কৰক মৰিলে মৰক তহঁতৰ লগত থাকি কোনো কাম নাই যাওঁগৈ হয় মানুহটো ভাগিনে ঠিক কথাই কৈছে বুজি পাইছা